নমস্কাৰ দৰ্শকসকল মোৰ আন এটা মিনি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি ফিফটিন ফেব্ৰুৱাৰী আজি আমাৰ জীয়াৰ বাৰ্থডে' হয় ছ' তাৰে অকণমান ভিডিঅ' কৰি থৈছিলোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আহকচোন চাওক এয়া ৰাতিপুৱাই মই গোঁসাই আগত এখন শৰাই আগবঢ়ালোঁ তাইৰ জন্মদিন উপলক্ষে আৰু অকণমান পায়স বনাই দিলোঁ অলপমান বাতিত আগবঢ়াই দিছোঁ বাকীখিনি চচপেনত আছে গোঁসাই আগত অকণমান আগবঢ়াই দিছোঁ আৰু এয়া আজি কলপাতো নাপালোঁ কলপাত নহ'লেই যিহেতু আমি ফ্লেটত থাকোঁ সকলো সময়তে কলপাত উপলব্ধ নহয় আৰু সঞ্জীৱ কামত ৰাতিপুৱাই ওলাই গ'ল গতিকে কিনি আনি দিবলৈও সময় নহ'ল আৰু জীয়াটো ৰাতিপুৱা সাতটা বজাতে ওলাই গ'ল স্কুললৈ মই অকলেহে আছোঁ ভগৱানৰ ওচৰত শৰাইখন আগবঢ়া আশীৰ্বাদ বিচাৰিলোঁ তাই আহি থকা দিনবোৰ ভালে কুশলে যাওক বুলি আপোনালোকেও তাইক আশীৰ্বাদ কৰিব যাতে তাই ভাল মানুহ হয় ডাঙৰ দীঘল হয় আৰু দুপৰীয়া ভাত পানী বনাই কৰি লৈ এয়া এটা কেক বনালোঁ কেকটো বনোৱাৰ ভিডিঅ' কৰা নহ'লে সময় নাপালোঁ এইটো চকলেট ফ্লেভাৰ কেক হয় আৰু চকলেট গানাজ দিছোঁ আৰু ওপৰত ফ্ৰেছ ফ্ৰুটছ দি এনেকৈ সজাই দিছোঁ অৱশ্যে এইটো তাই মোক প্ৰিণ্টাৰ্চৰ পৰা চাই এনেকৈ বনাবলৈ কৈছিল আৰু গধূলি সময়ত কেকটো কটাৰ আগে আগে তাই দুখনমান ফটো উঠালে মই উঠাই দিছোঁ আৰু আৰু সঞ্জীৱ আহি পাওঁতে পাওঁতে এইট থাৰ্টি হ'ল গতিকে এতিয়া আমি তিনিওজনে কাটিবলৈ লৈছোঁ আৰু ৰিক্সা যিহেতু নায়েই ঘৰত Happy birthday to you. Happy birthday to you. Happy birthday, dear Happy birthday to you. কেক কটাটো আমাৰ সংস্কৃতি নহয় অসমীয়াত এইবোৰ নাই কিন্তু সময়ৰ লগে লগে এইবোৰ হৈয়ে গৈছে যিহেতু আৰু ইয়াৰ উপৰিও মই যিহেতু নিজেই কেক বনাওঁ বা বনাব জানো সেইকাৰণে কেক এটা নবনালে ভালো নালাগে বা সিহঁতেও বিচাৰে মই এটা কেক বনাই দিয়াটো কিন্তু বাহিৰৰ পৰা আমি কিনি আনি কেক কেতিয়াও নানো আৰু বাহিৰৰ কেকবোৰ খায়ো ভাল নাপাওঁ আজিকালি ঘৰতে বনাওঁ মই যিমান পাৰি হেল্ডিকৈ বনাওঁ কৈছোঁৱে আপোনালোকক চ' সেয়া আৰু এনেকৈ কাটিলোঁ তাই ফৰ্টিনথ ইয়েৰ্ছ হ'ল এইবাৰ তাই ক্লাছ নাইন পাব সেয়া আৰু আৰু মানে সৰু ছোৱালীজনী দিনে দিনে ডাঙৰ হৈ আহিছে আৰু কেইদিনমান পাছত হয়তো তাইও ৰিক্সাৰ দৰে বাহিৰত পঢ়িবলৈ যাব আৰু তেতিয়া মই আৰু সঞ্জীৱ বুঢ়া বুঢ়ী দুটা অকলশৰীয়া হৈ যাম ভাবিলে কিবা বেয়াই লাগে দেখোন সিদিনা জন্ম পাইছিলে ইমান ডাঙৰ হ'লে আজি ৰিক্সাক বহুত মিছ কৰিছোঁ সাধাৰণতে আমি চাৰিওজনে থাকোঁ যে আজি কিবা এটা খালী খালি লাগিছে আৰু তিনিজন থকাৰ কাৰণে যি নহওক বাৰু আপোনালোকে শেষলৈকে চালে তাৰ কাৰণে বহুত বহুত ধন্যবাদ ভিডিঅ'টো ইমানতো শেষ কৰোঁ বাই বাই